গুপ্ত ধন বিচাৰি আয়কৰ বিভাগৰ অভিযান। প্ৰতীক্ষা হস্পিটেলৰ স্বত্বাধিকাৰী প্ৰমোদ শৰ্মাৰ ঘৰত এই অভিযান চলিল। গুৱাহাটীৰ এক্সোটিকা গ্ৰীণত এই অভিযান চলালে গৈ আৰু এই অভিযানতে বহু তথ্য পাতি উদ্ঘাটন কৰিবলৈ সক্ষম হৈছে। প্ৰতীক্ষা হস্পিটেলৰ উপাৰ্জন লিপিবদ্ধ নকৰাৰ অভিযোগ উত্থাপন হৈছে। কৰ ফাঁকিৰ অভিযোগতে এই তালাচী চলোৱা হ'ল। পুৱা 6:30 বজাৰ পৰা 10 জনীয়া দলে এই অভিযান চলায়। পুত্ৰ পীয়ুষ শৰ্মাৰ নামত আছে এই ফ্লেটটো, কিন্তু ইমান দিনে এই সকলো কাৰবাৰ চলি আহিছিল। স্বত্বাধিকাৰীৰ ঘৰত আয়কৰ বিভাগে অভিযান চলাই এই কেইবাঘণ্টাজোৰা অভিযানত বহুখিনি তথ্য উদ্ঘাটন কৰিবলৈ হয়তো সক্ষম হৈছে। আৰু এই অভিযানৰ শেহতীয়া আপডেটখিনিও ইতিমধ্যেই আয়কৰৰ তৰফৰ পৰা আমাৰ সাংবাদিকে জানিবলৈ চেষ্টা কৰিছে আৰু তাত আন কেতবোৰ তথ্যও সন্মুখলৈ আহিছে। পুৱা 6:30 বজাৰ পৰা এ জি এক্সোটিকা গ্ৰীণ নামৰ এ জি ফ্লেটটো আছে। ফ্লেটটোৰ প্ৰায় 703 নম্বৰ যিটো ফ্লেট আছে, সেই 703 নম্বৰ ফ্লেটতে ইতিমধ্যে আয়কৰ বিভাগৰ অভিযান চলি আছে। পুৱা 6:30 বজাৰ পৰা অভিযান চলি আছে আৰু বৰ্তমানেও সেই অভিযান চলি গৈছে। ইতিমধ্যে 8 ঘণ্টা উকলি গৈছে। 8 ঘণ্টা উকলি যোৱাৰ পিছতো কিন্তু সেই অভিযান অব্যাহত আছে আৰু আমি পৰিৱেশ দেখাই আছোঁ। ইয়াৰ ভিতৰতে যি মোৰ সতীৰ্থই দেখুৱাইছে, এই সপ্তম মহলাত থকা যি 703 নম্বৰ যি ফ্লেট আছে আৰু এই ফ্লেটটোতেই অৰ্থাৎ যি প্ৰমোদ শৰ্মা আছে, প্ৰমোদ শৰ্মাৰ পুত্ৰৰ নামত থকা, পীয়ুষ শৰ্মাৰ নামত থকা এই ফ্লেটটোতে ইতিমধ্যে অভিযান চলাই আছে। কেৱল প্ৰমোদ শৰ্মাই নহয়, আন এজন তেওঁৰ ব্যৱসায়ী বন্ধু পৱন শৰ্মাৰ ঘৰতো এই অভিযান চলোৱা হ'ল। লগতে ঠিকাদাৰ আনন্দ জৈনৰ ঘৰতো আয়কৰ বিভাগে অভিযান চলায়। মুঠতে বৃহৎ আয়কৰ ফাঁকিৰ এটা গুৰুতৰ অভিযোগ উত্থাপন হৈছে আৰু এই সন্দৰ্ভতেই আয়কৰৰ এই 10 জনীয়া দলটোৱে তন্ন তন্নকৈ অভিযান চলাই আছে।